নমস্কাৰ আপুনি চাই আছে মিডডে 18 ধেমাজিৰ শিলাপথাৰত শিক্ষাদানৰ নামত শিক্ষকৰ তালিবানী শাস্তি ফুলকুমলীয়া ছাত্ৰৰ ওপৰত শিক্ষকে অনুশাসনৰ নামত চলাইছে অমানৱীয় অত্যাচাৰ শিলাপথাৰৰ ব্যক্তিগত খণ্ডৰ ইংৰাজী মাধ্যমৰ স্কুল লর্ড মেকল হাই স্কুলত সংঘটিত হৈছে এই ভয়ংকৰ মনোজ শর্মা নামৰ শিক্ষকগৰাকীয়ে প্ৰথম শ্ৰেণীৰ ছাত্ৰ অংকিত শর্মাক এটা প্ৰশ্ন সুধিছিল ছাত্ৰজনে উত্তৰ দিয়াত কিছু পলম কৰাত শিক্ষক মনোজ শর্মাই প্ৰচণ্ড মাৰধৰ সোধায় উপৰ্যুপৰি বেত্ৰাঘাতে শৰীৰ জখম হৈ পৰে আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় শিশুটি ব্যক্তিগত শিক্ষা প্ৰতিষ্ঠানত সংঘটিত হোৱা এই ঘটনাক লৈ অঞ্চলটোত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে পূৰ্বেও মনোজ শর্মাৰ বিৰুদ্ধে বহু শিক্ষাৰ্থীৰ ওপৰত নিৰ্মম প্ৰহাৰ কৰাৰ অভিযোগ আছে ইতিমধ্যেই ছাত্ৰজনৰ পিতৃয়ে ন্যায় বিচাৰি শিলাপথাৰ থানাত দাখিল কৰিছে এজাহাৰ ইফালে সমগ্ৰ বিষয়টো গাব দিয়াৰ চেষ্টা চলাইছিল বিদ্যালয় কৰ্তৃপক্ষই আৰু এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো ধেমাজিৰ পৰা আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ সৈতে মন বিকাশ চেকনিৰ আগত বিদ্যাই এতিয়া চৰম ৰূপ লাভ কৰিছে এগৰাকী শিক্ষকৰ বিৰুদ্ধে ছাত্ৰক প্ৰহাৰৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে কি পৰ্যায় পাইছেগৈ এই অভিযোগ প্ৰতি অভিযোগ হয় যোনটো এটা কথা উল্লেখ কৰিব যে শিলাপথাৰত যি লট মেকলে হাইস্কুল আছে সেই হাইস্কুলখনৰ এগৰাকী শিক্ষকৰ যি কৰ্মকাণ্ড ইতিমধ্যে নাবুতাচুৰ কৰ্মকাণ্ডই সমগ্ৰ আচলতে যি সচেতন মহলক আচলতে স্তম্ভিত কৰি তুলিছে কাৰণ এগৰাকী অতি ফুলকমলীয়া ছাত্ৰৰ ওপৰতে সেই বিদ্যালয়ৰ এগৰাকী শিক্ষক মনোজ শৰ্মাই যিধৰণে আচলতে প্ৰহাৰ কৰিছে সেই প্ৰহাৰ কৰাৰ পিছত সেই ছাত্ৰগৰাকী যথেষ্ট আঘাতপ্ৰাপ্ত হৈছে আৰু শৰীৰত সেই আঘাতপ্ৰাপ্ত চিন তেওঁ ঘৰৰ অভিভাৱকক প্ৰত্যক্ষ কৰিছিল আৰু সেই ঘটনা আচলতে তেওঁলোকে যিহেতু পিতৃয়ে এই কথা এই সন্দৰ্ভত বিদ্যালয় কৰ্তৃপক্ষতে যোগাযোগ কৰিছিল বিদ্যালয় কৰ্তৃপক্ষই কোনো ধৰণৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰা নাছিল আৰু অৱশেষত সেইগৰাকী আচলতে ছাত্ৰৰ অভিভাৱকে ইতিমধ্যে ধেমাজি শিলাপথাৰ আৰক্ষী থানাত সেই মনোজ শৰ্মাৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিছে সমান্তৰালকৈ মন বিকাশ জানিব পৰা অনুসৰি আপুনি আমাক জনাইছে যে বিদ্যালয় কৰ্তৃপক্ষই সমগ্ৰ ঘটনাক গাব দিয়াৰ চেষ্টা চলাইছিল এই মুহূৰ্তত বিদ্যালয় কৰ্তৃপক্ষই কিবা স্পষ্টীকৰণ আগবঢ়াইছে এই বিতৰ্কক লৈ হয় জয়ন্ত যিহেতু আমি তাৰ বিদ্যালয় কৰ্তৃপক্ষৰ আমি যোগাযোগ কৰিবলৈ আমি চেষ্টা অব্যাহত ৰাখিছো কাৰণ বৰ্তমানেও বিদ্যালয় কৰ্তৃপক্ষৰ ফালে কোনো ধৰণৰ আনুষ্ঠানিক মন্তব্য এতিয়ালৈকে অহা নাই কিন্তু শিলাপথাৰ আৰক্ষী থানাত যিহেতু যোৱাকালি সন্ধিয়া এইগৰাকী শিক্ষকৰ বিৰুদ্ধে ৰাজু শৰ্মাই যিহেতু সেই ছাত্ৰগৰাকী বা পিতৃ ৰাজু শৰ্মাই যিহেতু যি আচলতে এজাহাৰ দাখিল কৰিছে আৰু নিশ্চিতভাৱে শিলাপথাৰ আৰক্ষীয়ে আজিৰ দিনটোৰ ভিতৰত নিশ্চিতভাৱে এই যিগৰাকী শিক্ষকৰ বিৰুদ্ধে এই এনেধৰণৰ অভিযোগ আহিছে সেই অভিযোগ অভিযুক্ত শিক্ষকগৰাকীৰ বিৰুদ্ধে শিলাপথাৰ আৰক্ষীয়ে ইতিমধ্যে তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে জয়ন্ত ধন্যবাদ মন বিকাশ ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক গতিকে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়াত কি তথ্য লাভ কৰে সেয়া লক্ষণীয় হ'ব গুৰুতৰ অভিযোগ এইগৰাকী মনোজ শৰ্মা শিক্ষকৰ বিৰুদ্ধে এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বেও বহু শিক্ষাৰ্থীক এনেদৰে বেয়াকৈ শিক্ষাৰ নামত মাৰধৰ কৰাৰ অভিযোগ উত্থাপন হৈছে নিম্নাংশত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই কণমানি ছাত্ৰজন ইতিমধ্যে ন্যায় বিচাৰি অভিভাৱক কাষ চাপিছে আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত স্কুলত এনেদৰে শৰ্মা ছাৰে পিটিলে সুধিলোঁ কেনেকুৱা পিটিলি বুলি সেইটো কওঁতে কৈছে যে শ্লিপ হৈ পিনে লাগি গ'ল গাত কোনটো স্কুলত পঢ়ে লৰ্ড মেগুলী হাই স্কুল তাৰপিছত কিহৰ কাৰণে মাৰিছে কিহৰ কাৰণে মাৰিছে শৰ্মা ছাৰে জানে তাক পাছত খুজিলোঁ সি মাফি বুলি খুজি আছে কিন্তু ইমান বেয়াকৈ মাৰাটোতো মই একচেপ্ট নকৰোঁ ন মাফি বুলি নগাঁৱৰ মোল্লাপট্টিত উত্তপ্ত পৰিস্থিতি ঘৰৰ চৌদিশে ইছলামিক পতাকা উৰুৱাক লৈ উত্তেজনা বিৰাজ কৰিছে হামিদুৰ ৰহমান নামৰ এজন লোকে উৰুৱাইছে পতাকা হামিদুৰৰ সৈতে সংঘাতত লিপ্ত হৈছিল ইছলামপট্টিৰ ৰাইজ অৱশেষত ৰাইজে কৰায়ত্ত কৰি আৰক্ষীক গোটালে হামিদুৰক ধৃত হামিদুৰ ৰহমানৰ ঘৰ কলকাতাত হয়বৰ্গ আৰক্ষীৰ ভূমিকাটো ক্ষুব্ধ হৈ উঠে ৰাইজ
পৰৱৰ্তী খবৰ এই মুহূৰ্তত আমি আগবাঢ়িছো পৰৱৰ্তী খবৰলৈ। নাহৰকটীয়া জয়পুৰত ড্ৰাগছ বিৰোধী এটা অভিযান, এক সফল অভিযান, আৰু এই অভিযানত 3 কোটি টকাৰ হেৰইন জব্দ কৰে আৰক্ষীয়ে। 29টা চাবোনৰ বাকচত জব্দ কৰা হৈছে 364.43 গ্ৰাম হেৰইন। গ্ৰেপ্তাৰ কৰা হৈছে ড্ৰাগছ সৰবৰাহকাৰী 3 মহিলা। 3গৰাকী মহিলা অৰুণাচলী বুলি জানিব পৰা হৈছে। এই 3 অৰুণাচলী মহিলাই এখন ৱেগনাৰ বাহনত সৰবৰাহ কৰিছিল এই ড্ৰাগছখিনি। দুলিয়াজানৰ পৰা অৰুণাচললৈ সৰবৰাহ কৰাৰ সময়ত আৰক্ষী অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হয় 29টা চাবোনৰ বাকচত 364.64 গ্ৰাম হেৰইন, যাৰ বজাৰ মূল্য প্ৰায় 3 কোটি টকা। এটা পিন পইণ্ট ইনফৰ্মেশ্যন আছিলে আমাৰ, তেওঁলোকে নাগালেণ্ডত বস্তু লোৱাৰ পিছতে আমি এইখিনি তৎপৰতা কৰিছিলোঁ। আজি আমি সফল হৈছোঁ। তো নাগাঘাটৰ ওচৰত যিটো ৰেইন ফৰেষ্ট গেট আছে, এই গেটৰ ওচৰতে আমাৰ চেকিং পাৰ্টি ৰখোৱা হৈছিলে। চেকিং পাৰ্টি চেক কৰিলে লগে লগে আমি গোটেইখিনি আহি ৰিকভাৰ কৰিছোঁ। তো এখন AS06AJ5275 এই গাড়ীখনত 3গৰাকী মহিলা আৰু ড্ৰাইভাৰসহ তেওঁলোক গৈ থাকোঁতে অৰুণাচল দেওমালীৰ ফালে গৈ থাকোঁতে তেওঁলোকক আমি ধৰিছোঁ। আৰু টোটেল আমি এমাউণ্ট পাইছোঁ 364.43 গ্ৰামছ ড্ৰাগছ ছাছপেক্টেড হিৰইন জব্দ কৰা হৈছে। 3গৰাকী মহিলা গ্ৰেপ্তাৰ কৰা হৈছে। ড্ৰাইভাৰ মহিলাগৰাকী তেওঁলোক আছিলে লাজো থানাৰ আণ্ডাৰত অৰুণাচল, এইটো তিৰাপ জিলা হয়। আৰু তেওঁলোকৰ এটা কোৰিলেটেড এটা প্লেন হয়। তেওঁলোকে নাগা ডিমাপুৰৰ পৰা আনিছিলে, আহি দুলিয়াজানত নামিছে। ড্ৰাইভাৰকো আগতীয়াকৈ ফোন চোন কৰি ৰেডি কৰি থৈছে ৰেলৱে ষ্টেচনত, আৰু তেওঁ আগতেও এবাৰ এনেকৈ লৈ গৈছে বুলি কৈছে আমাক। গতিকে এইটো এটা ডাঙৰ ৰেকেট আছিলে যিটো আমাৰ মাজেদিয়ে গৈ আছে, অৰুণাচললৈ গৈছিলে। আমি বহুত দিনৰ পৰা চেষ্টা কৰিছিলোঁ, এবাৰ আমি সফল হৈছোঁ। বজাৰ মূল্য সাধাৰণতে 1 গ্ৰামত প্ৰায় 60,000 মান হয়, আৰু সেইটো কাউণ্ট কৰিলে কিমান হ'ব পাৰে, কোটি টকা, বহুত কোটি টকাৰ বস্তু হ'ব। 22 ছেপ্টেম্বৰ চন্দ্ৰমাৰ দেশত পুনৰ সূৰ্যৰ পোহৰ, বেলি ওলাইছে চন্দ্ৰমাত। 14 দিনৰ পিছত চন্দ্ৰত পুনৰ ওলাইছে বেলি। পৃথিৱীৰ হিচাপত 14 দিনত চন্দ্ৰত এটা দিন আৰু আন 14টা দিন নিশা। 14টা দিন পাৰ হোৱাৰ পিছত চন্দ্ৰত এতিয়া দিনৰ পোহৰ। এতিয়া সকলোৱে বাট চাইছে চন্দ্ৰযান 3ৰ ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰম পুনৰ সাৰ পোৱালৈ। বিগত 14 দিন ধৰি চন্দ্ৰমাৰ বুকুত শুই পৰিছিল প্ৰজ্ঞান আৰু বিক্ৰম। 14টা দিন পাৰ হ'ল, এতিয়া সকলোৱে আশা কৰিছে পুনৰ সাৰ পাই উঠিব বিক্ৰম আৰু প্ৰজ্ঞান, আৰু সেই আশাই প্ৰকাশ কৰিছিল ইছৰোৰ বিজ্ঞানীসকলেও। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে জুন বাইত চন্দ্ৰযান সফলভাৱে অৱতৰণ কৰাৰ পিছতে চমকিত হৈ উঠিছিল সমগ্ৰ বিশ্ব। আৰু সেই ইছৰোৱে চন্দ্ৰযানৰ জৰিয়তে সফলতা আৰু কৃতকাৰ্যতাৰ এটাৰ পিছত এটা কাহিনী ৰচি গৈছে। অকল সেয়াই নহয়, জুনবাইলৈ মানুহ পঠিয়ালে উভতাই আনিব পাৰিবনে নাই তাৰো সফল পৰীক্ষণ কৰিলে ভাৰতীয় মহাকাশ গৱেষণা সংস্থাটোৱে। এতিয়া অপেক্ষা কৰা হৈছে সূৰ্যৰ ৰশ্মি পাই পুনৰ উজ্জীৱিত হৈ উঠিব চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞান পুনৰ 14 দিনৰ বাবে সক্ৰিয় হৈ উঠিব চন্দ্ৰপৃষ্ঠত। তাৰে আশাৰে এই মুহূৰ্তত লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞানৰে যোগাযোগ স্থাপনৰ চেষ্টাত ব্ৰতী হৈছে ইছৰোৰ বিজ্ঞানীসকল। চীনৰ হাংঝুত অনুষ্ঠিত এছিয়ান গেমছত যোগদান কৰিব নোৱাৰিলে 3গৰাকী অৰুণাচলীৰ উচু খেলুৱৈয়ে। ভাৰতৰ উচু দলৰ কেইগৰাকীমান খেলুৱৈ হৈছে নেমন ৱাংশু, অনিল টেগা আৰু মেপুং লামগুৱে। আমি জনাইছো অৰুণাচলৰ এই 3গৰাকী উচু খেলুৱৈ, নাম হৈছে নেমন ৱাংশু, অনিল টেগা আৰু মেপুং লামগুৱে। হাংঝুলৈ ভিছাৰ অনুমতি নিদিয়াৰ বাবে খেলুৱৈ 3গৰাকীয়ে এছিয়ান গেমছৰ বাবে যাত্ৰা কৰিব নোৱাৰিলে। ভাৰতীয় 11জনীয়া উচু দলৰ সদস্য আছিল 3জন। হংকং হৈ হাংঝুলৈ যাবলগীয়া দলটোৱে খেলুৱৈ 3গৰাকীক হংকঙৰ পিছত ভিছাৰ অনুমতি নিদিলে চীনে। ফলত যাত্ৰা কৰিবলগীয়া দলটোৰ 3গৰাকী খেলুৱৈ দিল্লীতে আবদ্ধ হৈ ৰয়। 24 আৰু 28 ছেপ্টেম্বৰত উচু খেল আছে ভাৰতীয় দলৰ।
দলটোৱে ইতিমধ্যে চৰকাৰৰ সৈতে যোগাযোগ কৰিছে। ইয়াৰ পূৰ্বে নেমান ৱাংছো, অনিল ওটেগা আৰু মেপুং লামগুক ৱৰ্ল্ড ইউনিভাৰ্চিটি গেমছৰ সময়তো ষ্টেপল ভিছা প্ৰদান কৰিছিল চীনে, যাৰ পৰিণতিত গেমছত অংশগ্ৰহণৰ পৰা বিৰত থাকে ভাৰত। অৱশ্যে ভাৰতীয় উচু দলৰ অন্য খেলুৱৈসকলে চীনলৈ যাত্ৰা কৰিছে। আশা কৰা হৈছে বিষয়টোৰ কিবা সমাধান হ'ব আৰু তিনিওগৰাকী খেলুৱৈয়ে প্ৰতিযোগিতাৰ আগে আগে চীনত উপস্থিত হ'বগৈ। এছিয়ান গেমছৰ ভাৰতীয় চীফ ডে মিছন ভূপেন্দ্ৰ সিং ৱাজবাই বিষয়টো এছিয়ান গেমছ আয়োজক সমিতিক জনাইছে। অলিম্পিক এছ'চিয়েচন অৱ এছিয়াকো বিষয়টো অৱগত কৰা হৈছে। মিডডে এইটিনত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় এটি বাণিজ্যিক বিৰতি। নাৰী শক্তি বন্দন অধিনিয়ম বিধেয়ক গৃহীত হোৱাৰ পিছত সমগ্ৰ দেশৰ নাৰী সমাজক অভিনন্দন জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। আজি দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত আয়োজন কৰা হয় নাৰী শক্তি উদযাপন অনুষ্ঠানত ভাষণ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে নতুন ভাৰতৰ নতুন ভৱিষ্যত গঢ়াত নেতৃত্ব ল'ব নাৰীয়ে। এই বিধেয়কখন গৃহীত কৰাৰ বাবে সকলো সাংসদৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰে প্ৰধানমন্ত্ৰীয়ে। অনুষ্ঠানত বিজেপিৰ সভাপতি জে পি নাড্ডা আৰু কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীও উপস্থিত থাকে। নাৰী শক্তি বন্দন অধিনিয়ম ইয়ে কোই সামান্য কানুন নহিয়ে, ये नए भारत की नई लोकतांत्रिक प्रतिबद्धता का उद्घोष है। ये अमृतकाल में सबका प्रयास से विकसित भारत के निर्माण की तरफ बहुत बड़ा, बहुत मजबूत कदम है। महिलाओं का जीवन स्तर सुधारने के लिए, क्वालिटी ऑफ लाइफ बेहतर करने के लिए विमेन लेड डेवलपमेंट का नया युग देश में लाने की जो गारंटी मोदी ने दी थी, ये उसका प्रत्यक्ष प्रमाण है। मेरे देश की हर माता, बहन और बेटी को नारी शक्ति वंदन अधिनियम के लिए मैं फिर से बहुत बहुत बधाई देता हूं। मेरे परिवारजनों, लोकतंत्र में महिलाओं के लिए इस कानून से बीजेपी महिलाओं की भागीदारी से के लिए 3 दशक से प्रयास कर रही थी। यह हमारा कमिटमेंट था और आज हमने उसे पूरा कर दिया है। सबसे पहले मैं बताऊं क्या कह रहा है पहनने के लिए, मैं प्रधान सेवक देश के नरेंद्र मोदी जी को विशेष आभार व्यक्त करता हूं। थोड़ा सा नीचे उन्होंने वादा किया था हमसे कि नया संसद का भवन इतिहास का साक्षी बनेगा। 72 घंटे में उन्होंने वर्षों के संघर्ष को समाधान तक पहुंचाते हुए महिला आरक्षण पास किया। আৰু অৱধাৰিতভাৱে লোকসভাৰ পিছত ৰাজ্যসভাতো গৃহীত হ'ল মহিলা সংৰক্ষণ বিধেয়ক আৰু তাৰ পিছতেই এনেদৰে নাৰী শক্তি উদযাপন কৰা হৈছে। নাৰী শক্তি বন্দন অধিনিয়ম গৃহীত হোৱাৰ পিছতেই শিৱসাগৰতো বিজেপিৰ মহিলা কাৰ্যকৰ্তাসকলৰ মাজত পৰিলক্ষিত হৈছে ব্যাপক উৎসাহ। শিৱসাগৰৰ দৌলমুখ চাৰিআলিত বিজেপিৰ মহিলা মৰ্চাই আনন্দ উল্লাস কৰিলে। বিজেপিৰ মহিলা মৰ্চাৰ ৰাজ্যিক উপসভানেত্ৰী দীপিকা দুৱৰী, মহিলা মৰ্চাৰ শিৱসাগৰ জিলা সভানেত্ৰী ববী কাকতিসহ বহু সংখ্যক সদস্য তথা বিষয়ববীয়াই হাতে হাতে দলীয় পতাকা, প্লে কাৰ্ড লৈ নৰেন্দ্ৰ মোদী জিন্দাবাদ, বিজেপি জিন্দাবাদ আদি শ্লোগানেৰে পৰিৱেশ মুখৰ কৰি তোলে। আগবঢ়াম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ প্ৰতিবেদন।
হয় মহিলাসকলকো ৰাজনৈতিকভাৱে সমানে আগুৱাই যাবলৈ আগুৱাই যোৱাৰ ক্ষেত্ৰত এটা ঐতিহাসিক সিদ্ধান্ত ল'লে নৰেন্দ্ৰ মোদীৰ কেবিনেটে। কেবিনেটৰ অনুমোদন জনালে 33% মহিলাৰ বাবে আসন সংৰক্ষণৰ বাবে আৰু লোকসভাটো বৰ্তমান গৃহীত হৈছে এই বিধেয়ক মহিলাৰ বাবে 33% আসন সংৰক্ষণৰ বাবে গৃহীত হ'ল আৰু তাৰ বাবে বৰ্তমান শিৱসাগৰতো দেখা গৈছে মহিলাসকলৰ মাজত আনন্দ উৎসাহ। দলমুখ চাৰিআলিত এইদৰে বিজেপিৰ একাংশ মহিলা কাৰ্যকৰ্তাই এইধৰণে কেন্দ্ৰীয় কেবিনেটে যি সিদ্ধান্ত লৈছে সিদ্ধান্ত ল'লে তাৰ প্ৰতি তেওঁলোকে পূৰ্ণ সমৰ্থন আগবঢ়াইছে আৰু আনন্দ উৎসাহ প্ৰকাশ কৰিছে। নৰেন্দ্ৰ মোদীৰ কেবিনেটে যি অনুমোদন জনালে লোকসভাত গৃহীত হৈছে, ৰাজ্য তাৰপিছত ৰাজ্যসভাত গৃহীত হ'ব আৰু তাকে লৈ বৰ্তমান উত্থাপিত হৈছে, তেওঁলোকে আনন্দ উৎসাহ প্ৰকাশ কৰিছে। কি ক'ব সকলোকে নমস্কাৰ। আজি আমি ভাৰতীয় জনতা পাৰ্টী শিৱসাগৰ জিলাৰ পৰা আজি এই কাৰ্যসূচীটো পালন কৰিছো। নাৰী শক্তি বন্ধন অধীনত যি সাংসদ সদনখন কালি মানে পাছ হৈ গল তাৰ কাৰণে স্বতঃস্ফূৰ্তভাৱে আমাৰ শিৱসাগৰ জিলা মহিলা মৰ্চাৰ তৰফৰ পৰা সকলোখিনি ওলাই আহিছে আৰু পোনপ্ৰথমে মই শ্ৰদ্ধাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছো। যোৱা আমাৰ স্বাধীনতা কালচোৱাৰ পৰা এতিয়ালৈকে যিসকল মানে ব্যক্তিয়ে এই সদনখন উত্থাপন কৰিছিলে তাৰ কাৰণে তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছো। বৰ্তমান আমাৰ ভাৰতীয় জনতা পাৰ্টী চৰকাৰখনে এখন যেতিয়া আমাৰ সাংসদত উত্থাপন কৰি পাছ কৰি দিলে তাৰ কাৰণে আমাৰ শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছো। লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো আমি ধন্যবাদ জ্ঞাপন কৰিছো। কি ক'ব আজি আমি সকলো একত্ৰিত হৈছো যিহেতুকে আমাৰ যিখন আইন আমাৰ আজি নাৰী শক্তি বন্ধন অধিনিয়ম আমাৰ যোৱা পৰহি দিনাখন আমাৰ যি আমাৰ গণেশ চতুৰ্দশী আছিল সেই দিনটোতে আমাৰ মহিলাসকলক এই আইনখন মানে প্ৰণয়ন কৰিবৰ কাৰণে যি উত্থাপন কৰিছিল তাৰ কাৰণে আমাক উপহাৰ হিচাপে দিলে যোৱাকালি লোকসভাত পাছ হৈছে। গতিকে আমি প্ৰধানমন্ত্ৰীজনক অতি আমাৰ অন্তৰ্নিভিতপূৰ্ণৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। লগতে ভাৰতীয় জনতা পাৰ্টীকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতুকে এই আইনখন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত আমাৰ যিসকল আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে হওক আমাৰ বিৰোধীয়ে হওক তেওঁলোকে এই আইনখন প্ৰস্তুত কৰিছিল কিন্তু তেওঁলোকে পাছ কৰিব পৰা নাছিল। কিন্তু আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপৰ বাবেহে এই আইনখন আজি এইখন প্ৰস্তুত হ'ল আৰু গৃহীত হ'বলৈ সক্ষম হৈছে। গতিকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি ধন্যবাদ দিছোঁ যিহেতুকে মহিলাগৰাকীয়ে পাকঘৰৰ পৰা ৰাজনৈতিক ক্ষেত্ৰখনলৈকে ওলাই আহিবৰ কাৰণে আমাক সুবিধা কৰি দিছে। গতিকে আমি নিষ্ঠা আৰু সততাৰে তেখেতৰ কামখিনিক আমি শ্ৰদ্ধা জনাইছোঁ আৰু আমি অনাগত দিনবিলাকত আমি আশা কৰিম লোকসভাই হওক বিধানসভাই হওক ৰাজ্যসভাই হওক যাতে মহিলাগৰাকীৰ অংশগ্ৰহণে আমাৰ যি ভাৰতীয় জনতা পাৰ্টীৰ সংবিধানত আমাৰ যি নীতি নিৰ্ধাৰণ হয় বা আমাৰ যিবিলাক কাম হয় সেই কামবিলাকত আমাৰ মহিলাগৰাকীৰ অংশগ্ৰহণে অনাগত দিনবিলাকত এক বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিব বুলি আমি আশাবাদী। ধন্যবাদ। ইয়াৰে সৈতে সময় হ'ল মিডডে 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।